নমস্কাৰ সকলোকে স্বাগতম জনাইছো Assamese E-School নামৰ চেনেলটিলৈ। আজি আমি পঢ়িম the last lesson chapter টোৰ important question answers। তোমালোকে কি কৰিব পাৰিবা এটো পজ কৰি লিখি লব পাৰিবা আৰু ডেসক্ৰিপচনত মই ইয়াৰ PDF ফাইলটো অ্যাটাচ কৰি দিম। লিখিব যদি অসুবিধা হয় তেনেহলে তোমালোকে এটো প্ৰিন্ট কৰিও লব পাৰিবা। ঠিক আছে তেনেহলে আমি আৰম্ভ কৰো। তোমালোকে নিশ্চয় লাষ্ট লেসনটো পঢ়িছা আৰু আগৰ ভিডিওটো চাইছা আৰু আগৰ যদি ভিডিওটো চোৱা নাই তেনেহলে হেইটো মই তাৰ লিংকটো ডেসক্ৰিপচনত দি দিম। ঠিক আছে এতিয়া আমি আৰম্ভ কৰো। ফাৰ্স্ট কোৱেশ্চনটো আছে হু ওয়াজ এম হেমেল। আমি জানো এম হেমেল শিক্ষক আছিল। ফ্ৰেন্ডছ যোনখন স্কুলত পঢ়িছিল সেইখন স্কুলৰ শিক্ষক আছিল। তো ইয়াত এনসাৰ আছে এম হেমেল ওয়াজ এ টিচাৰ in a school of XII in France। ঠিক আছে এলসেক নামৰ জাগাখনত ফ্ৰান্সৰ এলসেক নামৰ ডিস্ট্ৰিক্টখনত কি আছে এখন স্কুলৰ শিক্ষক আছিল। সেকেন্ড কোৱেশ্চনটো আছে what did France think for a moment। মানে অকমান সময়ৰ কাৰণে ফ্ৰান্সে কি ভাবিছিল। France thought for a moment to spend the day out of the school। ফ্ৰান্সে অকমান সময়ৰ বাবে ভাবিছিল যে হি গোটেই দিনটো স্কুলৰ বাহিৰত কটাব। Spend the day out of the school। ঠিক আছে 3 নম্বৰ কোৱেশ্চন What did M. Hamel say that he would ask his students that morning? What did M. Hamel say that he would ask his students that morning? মানে M. Hamel কি কৈছিল তেওঁৰ ষ্টুডেন্ট বিলাকক কি সুধিব বুলি কৈছিল নেক্সট মৰ্নিংত মানে বা হেইটো দিনত ৰাতিপুৱা ষ্টুডেন্ট বিলাকক হেইটো দিনত কি সুধিম বুলি কৈছিল। এনসাৰটো আছে M. Hamel said that he would ask his students the rule for participle that morning। মানে পাৰ্টিসিপলৰ ৰুল বিলাক সুধিব বুলি M. Hamel তেওঁৰ ষ্টুডেন্ট বিলাকক কৈছিল। থাৰ্ড কোৱেশ্চনটো হল এতিয়া নেক্সটটো লৈ আহো what things according to France were much more tempting than the rules of participle। মানে rules of participle M. Hamel পঢ়ি যাব দিছিল কিন্তু ফ্ৰান্সে পঢ়া নাছিল। ইয়াতে কোৱেশ্চনত সুধিছে যে ফ্ৰান্সৰ কাৰণে কোনটো বেছি টেম্পটিং বা বেছি কি বুলি কয় উৎসাহ থকা বা বেছি ইন্টাৰেষ্টিং আছিল। রুল অফ পাৰ্টিসিপল মনত কৰাতকৈ কোনটো বেছি তাৰ বাবে ইন্টাৰেষ্টিং আছিল ফ্ৰান্সৰ বাবে। উত্তৰটো আছে according to France ফ্ৰান্সৰ মতে the warm and sunny day মানে গৰম আৰু দিন সানি ডে বুলি ক'লে ধুনীয়া ওয়েদাৰটো বুজায় ন ৰ'দ থকা গৰম ধুনীয়া দিনটো the chirping of the birds মানে চৰায়ে শব্দ কৰি থকা বা চৰাইৰ মাতবিলাক তাৰপিছত in the wood মানে গছত বহি চৰাইবিলাকে গান গাই থকা এনেকুৱা বুজায় আৰু the drilling of Prussian soldiers মানে Prussian soldiers বিলাকে drilling কৰি আছিল ফিল্ডত in the open field were much more tempting than the rules of participle। মানে ফ্ৰেন্সৰ কাৰণে এইবিলাক বেছি ইন্টাৰেষ্টিং আছিল। What were the bad news that come from the bulletin board? মানে আমি পাইছো যে এখন বুলেটিন বোৰ্ডত মানে তাতে হিদিনা বহুত মানুহ জমা লাগি আছে ফ্ৰান্সে যেতিয়া স্কুলত গৈ আছিল। তো ইয়াতে সুধিছে যে কেনেকুৱা বেড নিউজ বুলেটিন বোৰ্ডখনত আহিছিল। The bad news that came from bulletin board for Alsac people মানে যিবোৰ বেয়া নিউজ আহিছিল বুলেটিন বোৰ্ডৰ পৰা আলসাক পিপললৈ মানে আলসাকত থকা মানুহবিলাকলৈ where the last battle মানে হৈ যোৱা যুদ্ধৰ কথা the draft the orders of the commanding officer মানে কমান্ডিং অফিচাৰে কি অৰ্ডাৰ পঠাই এইবিলাক কথাৰ তাতে নিউজ বিলাক আহিছিল to introduce German language instead of French in the school of Alsace and Lorraine। আৰু এইটো নিউজো আহিছিল যে জাৰ্মান ভাষাটো কি কৰিব লাগে স্কুল বিলাকত আৰম্ভ কৰিব লাগে এলসাক আৰু লৰেনৰ স্কুল বিলাকত আৰম্ভ কৰিব লাগে ফ্ৰেঞ্চ ভাষাটো গুছাই পেলাই। ঠিক আছে এটো আমি বুজি পালো। ঠিক আছে যেতিয়া আমি কোৱেশ্চনৰ আনসাৰবিলাক ভালকে বুজি পাও তেতিয়া কি হয় মনত ৰাখিবলৈ সুবিধা হয় তোমালোকে মুখস্থ কৰিব নালাগিব
মুখাস্ত কৰিলে কি হয় মাজতে পাহৰি গ'লে গ'ল আৰু যেতিয়া বস্তুটো বুজি পোৱা যায় তেতিয়া অলপ মিলাই লিখিব পৰা যায় ঠিক আছে আৰু ইয়াৰ পিছৰ কুৱেশ্যন আছে what was unusual about the school that France noticed when he entered the school যেতিয়া ফ্ৰান্সে স্কুলৰ ভিতৰত সোমাইছিল কি মানে বেয়া নিউজ unusual things notice কৰিছিল মানে কেনেকুৱা বেলেগ ধৰণৰ বস্তুবিলাক সি নোটিস কৰিছিল কৈছে when France entered the school যেতিয়া ফ্ৰান্সে স্কুলত এন্টাৰ কৰিছিল বা সোমাইছিল that morning সেইদিনা ৰাতিপুৱা he noticed an unusual silence sorry দে ইয়াতে unusual হ'ব un হ'ব it was as quiet as Sunday morning আৰু এইটো তাৰ মানে একদম শান্ত পৰিবেশ আছিল সানডে মৰ্নিংৰ নিচিনা he did not hear any bustle মানে হুলস্থুল একো শুনা নাছিল or any sound of opening and closing of the desk bench বিলাক লৰচৰ কৰাও শব্দ শুনা নাছিল there was no sound of students repeating their lessons in unison স্কুল চলি থাকিলে কি হয় ল'ৰা ছোৱালী বিলাকে পাঠবিলাক পঢ়া বাহিৰৰ পৰা শুনা পোৱা যায় বা এনেকুৱা হিবিলাকো শুনা পোৱা নাছিল ঠিক আছে আৰু এই যে ইউজুৱেল বুলি লিখা আছে এটো কি হ'ব unusual silence হ'ব un হ'ব ঠিক আছে লিখতে তোমালোকে ঠিককৈ লিখিবা আৰু pdf ফাইলটোত মই ঠিককৈ লিখি দিম ঠিক আছে তাৰ পিছত what had been put up on the bulletin board that day what had been put up on the bulletin board that day মানে সেইদিনা bulletin boardত কি লগোৱা আছিল বা লগাইছিল an order from Berlin had come এটা অৰ্ডাৰ আহিছে বাৰ্লিনৰ পৰা which was put up on the bulletin board আৰু সেইটোৱে লগোৱা হৈছিল bulletin boardত it said that এই মানে সেইটো অৰ্ডাৰটোৱে কৈছিল that in all schools of Alsace and Lorraine German language will be imposed ঠিক আছে মানে গোটেই স্কুল বিলাকত আলছেক আৰু লৰেইনৰ কি হ'ব জাৰ্মান ভাষাটো ইম্পোজ কৰা হ'ব বা শিকোৱা হ'ব why was it the last lesson এইটো কিয় last lesson আছিল how did France react to it France কেনেকুৱা react কৰিছিল an order from Berlin had come এটা order বাৰ্লিনৰ পৰা আহিছে which said that in all schools of Alsace and Lorraine German language will be taught মানে German language Alsace আৰু Lorraine স্কুল বিলাকত শিকোৱা হ'ব from the next day মানে next day পৰা that's why it was the last lesson in France for the students of Alsace বুজিটো পাইছা মানে এইটো সেই কাৰণে last lesson আছিল ফ্ৰান্স ল্যাঙ্গুৱেজত এইটো last lesson আছিল কাৰণ next day পৰা জাৰ্মান ল্যাঙ্গুৱেজ শিকোৱা আৰম্ভ হ'ব This news was like a thunderclap for France আৰু এইটো নিউজ আমাৰ বিজুলী ঢেৰেকণিৰ নিচিনা আছিল ফ্ৰান্সৰ কাৰণে মানে হি একদম shocked হৈ গৈছিল he felt very sad that he never put any effort to learn his lessons তাৰ বিৰাট দুখ লাগিছিল নিউজটো কম পাই যে হি কেতিয়াও কষ্ট নকৰিলে নিজৰ ভাষাটো জানিবলৈ বা নিজৰ লেসন বিলাক ভালকে পঢ়িবলৈ and wasted his time roaming outdoor মানে বাহিৰত ঘূৰি ফুৰি হি নিজৰ দিনবোৰ ওয়েস্ট কৰিছে What are M. Hammel's view on the French language? French language টোৰ ওপৰত মানে হেয়ে M. Hammel কি কৈছিল বা তেওঁৰ মতামত কি আছিল On the day of the last lesson M. Hammel praised the French language last lesson দিনা M. Hammel নিজৰ French language টো বহুত প্ৰশংসা কৰিছিল According to him it was the most beautiful and the clearest and most logical language in the world ঠিক আছে মানে কি কৈছে ফ্ৰেঞ্চ ল্যাঙ্গুৱেজটো তেওঁৰ মতে মানে এম হেমেলৰ মতে বহুত ধুনীয়া ল্যাঙ্গুৱেজ বহুত নহয় মানে সবতকে ধুনীয়া ল্যাঙ্গুৱেজ ঠিক আছে ক্লিয়াৰেষ্ট একদম ক্লিয়াৰ হয় আৰু most logical language বুলি কৈছে ঠিক আছে in the worldৰ ভিতৰতে and it should be guarded by the people of France at any cost আৰু ফ্ৰান্সৰ মানুহবিলাকে কি কৰিব লাগে এই ল্যাঙ্গুৱেজটো ৰক্ষা কৰিবলৈ চেষ্টা কৰিব লাগে বুলি কৈছে ঠিক আছে how did M. Hammel react when France entered to the class late যেতিয়া ফ্ৰান্সে স্কুলত মানে ক্লাছত নিজৰ ক্লাছত দেৰিকে সোমাইছিল M. Hammel কেনেকুৱা ৰিঅ্যাকচন দিছিলে
When Franz entered to the class late, যেতিয়া ফ্ৰান্সে দেৰিকৈ সোমাইছিল, M. Hamel ordered him kindly, M. Hamel তাক kindly কৈছিল, অৰ্ডাৰ কৰিছিল to take his seat quickly, জল্দি তাৰ সিটটো ল'বলৈ কৈছিল আৰু he also told him that they were going to start the class without him, আৰু M. Hamel তাক কৈছিল যে তোমাৰ অবিহনে আমি ক্লাছটো আৰম্ভ কৰিবলৈ গৈ আছিলোঁ। How according to M. Hamel is the great fault of Alsace? Alsaceৰ সবতকৈ ডাঙৰ ফল্টটো বা দোষটো কি? According to M. Hamel, M. Hamelৰ মতে the great fault of Alsace was, সকলোতকৈ ডাঙৰ ভুলটো হৈছে, Alsaceৰ সকলোতকৈ ডাঙৰ ভুলটো হৈছে that her people never did their duty in time. Her people বুলি কিয় কৈছে? Alsace এখন জাগাৰ নাম আৰু এইটোক মানে ছোৱালীৰ লগত মানে ছোৱালী বুলি কৈছে আৰু স্ত্ৰীলিংগ বুলি ধৰিছে, সেইকাৰণে কৈছে হাৰ পিপল, মানে আলচাকত বাস কৰা মানুহবিলাকে কেতিয়াও তেওঁলোকৰ নিজৰ ডিউটিবিলাক নিজৰ কামবিলাক সময়ত পূৰ্ণ কৰা নাছিল। দে ইউজ টু পুট অফ থিংছ টু বি ডান ইন ডেইজ টু কাম, আৰু সিহঁতে নিজৰ কামবিলাক সদায় পিছলৈ পেলাই থৈছিল। তাৰপিছত নেক্সট কুৱেশ্যনলৈ আহোঁ। হোৱাট ড্ৰেছ ডিড M. Hamel wear on the day of the last lesson? লাষ্ট লেশ্যনৰ দিনা M. Hamel কি ড্ৰেছ পিন্ধি আছিল? ঠিক আছে, on the day of the last lesson M. Hamel wore his beautiful green coat, তেওঁৰ M. Hamel নিজৰ বিউটিফুল ধুনীয়া গ্ৰীণ কোটটো পিন্ধি আছিল, with his frill shirt, ধুনীয়া চাৰ্টটোৰ লগত, and the little black silk cap, আৰু চিল্কৰ সৰু কলা ৰঙৰ টুপিটো পিন্ধিছিল, that he never wore except on inspection and prize days, আৰু এই চলাটো বা এই কাপোৰটো তেওঁ কি কৰিছিল বেলেগ দিনত নিপিন্ধিছিল, অনলি কেতিয়াবা যদি ইনস্পেকশ্যনত যায় বা কেতিয়াবা প্ৰাইজ ডিষ্ট্ৰিবিউশ্যন প্ৰাইজ ডেজ থাকে তেতিয়াহে পিন্ধিছিল বুলি লিখা আছে। ঠিক আছে, হোৱাট ৱেৰ দ্য ৱৰ্ডছ দেট এ থাণ্ডাৰ ক্লেপ টু ফ্ৰান্স, মানে কোনবিলাক শব্দ কোনটো বাক্য সেইকাৰণে ফ্ৰান্সৰ কাৰণে একেবাৰে বিজুলী ঢেৰেকনিৰ নিচিনা আছিল। অথবা কুৱেশ্যনটো এনেকুৱা হ'ব পাৰে, হোৱাট ডিড M. Hamel এনাউন্স ইন দ্য ডে অফ দ্য লাষ্ট লেশ্যন, কি কথা এনাউন্স কৰিছিল M. Hamel লাষ্ট লেশ্যনৰ দিনা। On the day of the last lesson, M. Hamel announced that an order from Berlin had come to teach German in the school of Alsace-Lorraine. Last দিনা মানে on the day of the last lesson M. Hamel announce কৰিছিল যে এটা অৰ্ডাৰ আহিছে বাৰ্লিনৰ পৰা জাৰ্মান ভাষা শিকাবলৈ ক'ত আলছাছ আৰু লৰেইনত। The new master would come on the following day, আৰু নতুন মাষ্টাৰ বা টিচাৰজন কি হ'ব নেক্সট ডে আহিব। দিছ নেক্সট টিচাৰ বুলি কিয় কৈছে, কাৰণ তেওঁ ফ্ৰান্সৰ টিচাৰ আছিল, ফ্ৰেঞ্চ লেংগুৱেজৰ টিচাৰ আছিল, আৰু জাৰ্মান ভাষা শিকাবলৈ নতুন টিচাৰ আহিব এইটো কৈছে। আৰু দিছ ৱৰ্ডছ ৱেৰ এ থাণ্ডাৰ ক্লেপ টু ফ্ৰান্স, আৰু এইটো কথা মানে বিজুলী ঢেৰেকনিৰ নিচিনা আছিল ফ্ৰান্সৰ কাৰণে। Why were the village elders present in M. Hamel's class on the day of the last lesson? তাৰমানে ভিলেজৰ যিবিলাক ডাঙৰ ডাঙৰ মানুহ সেইবিলাকে কিয় লাষ্টৰ মানে বেঞ্চত কিয় বহি আছিল বা M. Hamelৰ ক্লাছটো সেইদিনা কিয় এটেণ্ড কৰিছিল এইটো সুধিছে। On the day of the last lesson, the village elders were sitting on the back benches, মানে শেষৰ বেঞ্চত বহি আছিল। They were too sorry because they had not gone to school more. তেওঁলোকে বেছি পঢ়া পাতি কৰা নাছিল, সেইকাৰণে তেওঁলোকৰ দুখ লাগিছিল বা স্কুলত বেছিকৈ যাব চান্স পোৱা নাছিল, সেইবিলাকৰ কাৰণে দুখ লাগিছিল। They gathered there to thank M. Hamel for his 40 years of faithful service, আৰু তেওঁলোকে তাত জমা হৈছিল কিয় M. Hamelৰ প্ৰতি শ্ৰদ্ধা জনাবলৈ, কাৰণ M. Hamel সেইখন স্কুলত 40 বছৰে কাম কৰি আহিছে বা নিজৰ ছাৰ্ভিচ দি আহিছে, সেইটো কাৰণে সন্মান জনাবলৈও তাত গেডাৰ কৰিছিল বা জমা হৈছিল। তাৰপিছত কি লিখা আছে, and to show respect to the country that was no more theirs. তাৰমানে কি হৈছে, মই ইয়াৰ আগৰ ভিডিঅ'টোতো কৈ দিছোঁ যে কিয় আলছাছ আৰু লৰেইন হৈছিল জাৰ্মান ভাষা তাত কিয় ইম্প'জ কৰা হৈছিল, কাৰণ প্ৰুছিয়াৰ লগত যুদ্ধ লাগতে হাৰিছিল ন, সেইটো কাৰণে নিজৰ দেশখন হাৰিছিল, সেইকাৰণে এনেকৈ কোৱা আছে যে টু শ্ব' ৰেচপেক্ট সন্মান জনাবলৈ টু দ্য কাণ্ট্ৰি ডেট ৱাজ ন' মোৰ ডেয়াৰ্ছ, মানে দেশখনলৈ যোনখন তেওঁলোকৰ এতিয়া হৈ থকা নাই আৰু মানে হাৰিছে, সেইটোৱে বুজাইছে। হোৱাট একৰ্ডিং টু M. Hamel ৰেচপনচিবল ফৰ ফ্ৰান্স ইনেবিলিটি টু ৰিড এণ্ড ৰাইট হিজ অ'ন লেংগুৱেজ, মানে M. Hamelৰ মতে কোন ৰেচপনচিবল, কোন দোষী
ফ্ৰান্সে যে লিখিব পঢ়িব নোৱাৰিলে এইটোৰ কাৰণে কোন দোষী, এইটো এম হেমেলৰ মতে কোন দোষী, এইটো কথা সুধিছে। আৰু ইয়াৰ উত্তৰটো হৈছে একৰ্ডিং টু এম হেমেলৰ মতে ফ্ৰান্স হিমছেল্ফ, ফ্ৰান্স নিজে আৰু আনকি ফ্ৰান্সৰ পেৰেণ্টছো আৰু এম হেমেল নিজেও, his parents and M. Hamel also were responsible for France's inability to read and write. ফ্ৰান্সে কথা লিখিব নোৱাৰা আৰু পঢ়িব নোৱাৰাৰ মানে দোষী বুলি ক'বলৈ গ'লে ফ্ৰান্স নিজেই আছিল, মাক দেউতাক ফ্ৰান্সৰ, আৰু লগতে এম হেমেলো দোষী আছিল বুলি কৈছে। Why did France find the lesson easy on the day of the last lesson? কিয় ফ্ৰান্সে লাষ্ট লেচনৰ দিনা লেচনবিলাক বহুত ইজি পাইছিল বা বুজি পাইছিল সোনকালতে। অন দ্য ডে অফ দি লাষ্ট লেচন ফ্ৰান্স ফাউণ্ড দ্য লেচন ইজি বিকজ হি লিচন টু দ্য লেচন ভেৰি কেয়াৰফুলি। সি বহুত কেয়াৰফুলি কি কৰিছিল, লেচনটো শুনিছিল। এণ্ড এম হেমেল দ্য টিচাৰ, এম হেমেল যোনজন টিচাৰ আছিল, তেওঁ অলছ' এক্সপ্লেইনড উইথ এ গ্ৰেট পেচেণ্ট, আৰু বহুত ধৈৰ্য ধৰি মানে ভালকৈ বুজাইছিল টিচাৰজনেও, সেইকাৰণে বহুত ভালকৈ বুজি পাইছিল। What did M. Hamel do when the church clock struck 12? যেতিয়া 12টা বাজিছিল, চাৰ্চৰ ঘড়ীটোত যেতিয়া 12টা বাজিছিল, তেতিয়া এম হেমেলে কি কৰিছিল সুধিছে। When the church clock struck 12, M. Hamel stood from his chair. চেয়াৰৰ পৰা থিয় দিছিল, থিয় দি কি কৰিছিল, he wanted to tell something but he could not. তেওঁ কিবা ক'ব বিচাৰিছিল বাট ক'ব নোৱাৰিলে। Then he took a piece of chalk, আৰু চকৰ এটা টুকুৰা লৈছিল, and wrote on the blackboard, আৰু ব্লেকবোৰ্ডত লিখিছে 5 love France, 5 love France বুলি লিখিছে। 5 love Franceৰ মানে হৈছে ফ্ৰান্স দীৰ্ঘজীৱী হওক, এনেকুৱা, ঠিক আছে। উইদাউট স্পিকিং এনিথিং হি মেড এ gesture with his hand, হাতেদি এটা gesture কৰিছে, মানে দেখুৱাই দিছে, আঙুলিয়াই দিছে, that indicated school was dismissed and they might leave. আৰু এইটো কি বুজাইছিল, হাতৰ মানে gesture দি কি বুজাইছিল যে স্কুল শেষ হ'ল, আপোনালোকে যাব পাৰে, এইটো বুজাইছিল, ঠিক আছে। মানে ইমান দুখ বা ইম'চনেল হৈ গৈছিল এম হেমেলে, একো কথাকে ক'ব পৰা নাছিল, আৰু খালি হাতেৰে দেখুৱাই দিছিল। আৰু ব্লেকবোৰ্ডত কি লিখিছিল, 5 love France, এইটো মনত ৰাখিবা, কেতিয়াবা 1 নম্বৰী কুৱেশ্যনো আহিব পাৰে কি লিখিছিল বুলি, ঠিক আছে। What were the subject and topics taken by M. Hamel on the day of the last lesson? The subject or topics taken by M. Hamel on the day of the last lesson were French language, grammar, handwriting and history. সুধিছে যে লাষ্ট লেচনৰ দিনা এম হেমেলে কি শিকাইছিল, কেইটা মনত ৰাখিবা, ফ্ৰেঞ্চ লেংগুৱেজ শিকাইছিল, গ্ৰামাৰ শিকাইছিল, হেণ্ড ৰাইটিং শিকাইছিল, আৰু হিষ্ট্ৰী শিকাইছিল। What is the meaning of the phrase 5 love France? 5 love France লিখিছিল এম হেমেলে, তাৰ মিনিংটো কি, তাৰ মিনিংটো হৈছে ফ্ৰান্স দীৰ্ঘজীৱী হওক। ইয়াতে লিখা আছে দ্য মিনিং অফ দ্য ফ্ৰেজ 5 love France is long live France, ফ্ৰান্স দীৰ্ঘজীৱী হওক, সেইটোৱে। এম হেমেল wrote it on blackboard to pay a tribute to his motherland. সুধিব পাৰে কিয় লিখিছিল to pay tribute to the motherland, মানে নিজৰ মাতৃভূমিক সন্মান জনোৱাৰ বাবে লিখিছিল। How did M. Hamel dismiss the class? M. Hamel কেনেকৈ ক্লাছটো শেষ কৰিছিল? M. Hamel dismissed the class by not uttering any word. He just gestured with his hand to the student. মানে একো কথা কোৱা নাছিল, just হাতেৰে দেখুৱাই ক্লাছটো শেষ কৰিছিল। আৰু 2-এটা কুৱেশ্যন হ'ব পাৰে, ঠিক আছে। আৰু যদি লং কুৱেশ্যনো আলোচনা কৰিব লাগে তেনেহ'লে কমেণ্ট কৰিবা, লং কুৱেশ্যনবিলাকো মই কি কৰিম, আলোচনা কৰিবলৈ চেষ্টা কৰিম। আজিলৈ এইখিনিয়ে, আৰু তোমালোকে এইবিলাক লিখি ল'ব পাৰিবা। এটা দুটা শব্দ ভুল আছে, মই কিন্তু কওঁতে ঠিককৈ কৈ দিছোঁ, তোমালোকে ভালকৈ ভিডিঅ'টো শুনিলে বুজি পাই যাবা, ঠিক আছে। আৰু যিখিনি পাৰোঁ মই শুধৰাই দিম বাৰু। আজিলৈ এইখিনিতে সামৰিছোঁ ভিডিঅ'টো, আৰু ভিডিঅ'টো শেষলৈ চাই থকাৰ বাবে ধন্যবাদ। আৰু তোমালোকৰ ফ্ৰেণ্ডছ ক্লাছমেটবিলাককো এইটো শ্বেয়াৰ কৰি দিবা, যাতে যিবিলাকে টিউশ্যন ল'ব পৰা নাই বা এই লকডাউনৰ টাইমত পঢ়াত বিৰাট ক্ষতি হৈ আছে, কাৰণ যিমান হ'লেও এইটো ছেকেণ্ড ইয়াৰ হয়, তোমালোকৰ এক্সাম আহি আছে, ফাইনেল এক্সাম আহি আছে, তো ফাইনেল এক্সামৰ কাৰণে প্ৰিপাৰেশ্যনটোতো চলাবই লাগিব, যিমান বন্ধ হ'লেও যি হ'লেও। তো ঠিক আছে, এই এক্সামৰ প্ৰিপাৰেশ্যনত আই থিংক এইটো হেল্পফুল হ'ব তোমালোকৰ বাবে, যদি ভালকৈ এইবিলাক ফ'ল' কৰা। এইখিনি, বাই বাই, টেক কেয়াৰ, গুড নাইট।